নমস্কাৰ মই দেৱ প্ৰতিম পঞ্জাব আৰু হাৰিয়ানাৰ লাখ লাখ কৃষকে কপাই তুলিছে দিল্লী কৃষকৰ গৰ্জনত যেন কপি উঠিছে নৰেন্দ্ৰ মোদী অমিত শ্বাহৰ ৰাজগাদী ইমান এটা ডাঙৰ আন্দোলন য'ত অংশগ্ৰহণ কৰিছে দেশৰ লাখ লাখ কৃষকে এই প্ৰবল কৃষক বিদ্ৰোহটোৰ বাৰু নেতৃত্ব দিছে কোনে অসমত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আন্দোলন কৰিলে সন্মুখত দেখা যায় অখিল গগৈক আচুৰ আন্দোলনত নেতৃত্বত দেখা যায় সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য লুৰিণজ্যোতি গগৈ অথবা দীপাংকৰ নাথক কিন্তু দেশৰ এই বৃহৎ কৃষক আন্দোলনটোক বাৰু নেতৃত্ব দিয়া কৃষক নেতা কেইজন কোন আমি লৈ আহিছোঁ পাঁচজন কৃষক নেতাৰ তথ্য যি পাঁচ নেতাৰ এই বৃহৎ কৃষক আন্দোলনটোত আছে সবল নেতৃত্ব পাঞ্জাব আৰু হাৰিয়ানাৰ কৃষকৰ এই বিদ্ৰোহক সংগঠিত কৰিছে ত্ৰিশটাতকৈ অধিক কৃষক সংগঠনে কিন্তু এই সংগঠনসমূহতকৈ বেছি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে পূৰ্বতে উল্লেখ কৰা এই পাঁচজন কৃষক নেতাই কোন কোন আছে এই পাঁচজনীয়া তালিকাত নম্বৰ এক যোগিন্দৰ সিং উগ্ৰহা যোগিন্দৰ সিং দেশৰ কৃষক আন্দোলনৰ এখন চিনাকি মুখ পাঞ্জাবৰ এই কৃষক নেতাজনে পূৰ্বতে সেৱা আগবঢ়াইছিল ভাৰতীয় সেনা বিভাগত সেনা বিভাগৰ পৰা অৱসৰ লোৱাৰ পিছতে নিজকে কৃষি কৰ্মত নিয়োজিত কৰাৰ লগতে যোগিন্দৰ সিং জড়িত হৈ পৰে কৃষক আৰু কৃষি সম্পৰ্কীয় ইছ্যুসমূহত 2002 চনত যোগিন্দৰ সিঙে গঠন কৰে ভাৰতীয় কিষাণ ইউনিয়ন উগ্ৰহা আৰু কৃষকৰ সমস্যাসমূহক লৈ সূচনা কৰে এটা কৃষক আন্দোলনৰ যোগিন্দৰ সিং এজন বাকপটু নেতা আৰু এই গুণৰ বলতেই নেতাজনে নিজৰ সংগঠনটোক পাঞ্জাবৰ মালাৱাৰৰ প্ৰধান কৃষক সংগঠন হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে কৃষকৰ সমস্যাৰ প্ৰতি সততে সৰব যোগিন্দৰ সিঙক কৃষকৰ জননেতা বুলি জনা যায় 2 বলবীৰ সিং ৰাজিয়াল বলবীৰ সিং ৰাজিয়ালক কৃষকৰ থিংক টেংক বুলি জনা যায় 77 বছৰীয়া বলবীৰ সিং আছিল ভাৰতীয় কিষাণ ইউনিয়নৰ প্ৰতিষ্ঠাকালৰ এজন নেতা সংগঠনটোৰ সংবিধান প্ৰণেতা আছিল বলবীৰ সিং মধ্য পাঞ্জাবৰ এজন শক্তিশালী কৃষক সংগঠক হিচাপে খ্যাত বলবীৰ সিং ৰাজিয়াল 3খনকৈ কৃষি আইনৰ বিৰোধিতা অব্যাহত থকা কৃষক বিদ্ৰোহৰ আছে এখন দাবীপত্ৰ এই দাবীপত্ৰখনো তৈয়াৰ কৰি উলিয়াইছিল বলবীৰ সিঙে 3 জগমোহন সিং পাঞ্জাবৰ ফিৰোজপুৰ জিলাৰ জগমোহনে বৰ্তমান কৃষক বিদ্ৰোহটোৰ বাবে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল আটাইকেইটা কৃষক সংগঠনক একত্ৰীকৰণৰ যোগেদি জগমোহন সিঙে নেতৃত্ব দিয়া ইণ্ডিয়ান ফাৰ্মাৰ্ছ ইউনিয়ন হৈছে পাঞ্জাবৰ দ্বিতীয় সৰ্ববৃহৎ কৃষক সংগঠন 1984 চনৰ এণ্টি শিখ মেছেকাৰ আন্দোলনৰ সৰ্বক্ষণ কৰ্মী আছিল জগমোহন সিং নিজৰ সাধুতা আৰু বিচক্ষণতাৰ বলত জগমোহন সিং কেৱল নিজৰ সংগঠনৰ ভিতৰতে নহয় আনবোৰ কৃষক সংগঠনৰ মাজতো জনপ্ৰিয় চলিত কৃষক বিদ্ৰোহত 30টা কৃষক সংগঠনৰ মাজত সম্পৰ্কৰক্ষী হিচাপে দায়িত্ব পালন কৰিছে এইজন কৃষক নেতাই 4 ডক্টৰ দৰ্শন পাল ডক্টৰ দৰ্শন পালেও 30টা কৃষক সংগঠনৰ মাজত সম্পৰ্কৰক্ষীৰ দায়িত্ব পালন কৰিছে ডক্টৰ দৰ্শন পাল ৰিভলিউশ্যনী ফাৰ্মাৰ্ছ ইউনিয়নৰ নেতা 1973 চনত MBBS কৰাৰ পিছত চিকিৎসক হিচাপে কৰ্মৰত হৈ পৰে ডক্টৰ দৰ্শন পাল ছাত্ৰকালত এগৰাকী ছাত্ৰ সংগঠক হিচাপে পৰিচিত হৈ পৰা ডক্টৰ পাল কৃষকৰ সমস্যাৰ লগতে চিকিৎসক সম্পৰ্কীয় ইছ্যুসমূহতো সৰব ডক্টৰ দৰ্শন পালে শিক্ষা আৰু স্বাস্থ্যখণ্ডৰ ব্যক্তিগতকৰণৰ বিৰোধিতা কৰি আহিছে আৰু আজিলৈকে নিজেও তেখেতে বেচৰকাৰী চিকিৎসালয়ত সেৱা আগবঢ়াই নাপালে 2002 চনত চিকিৎসা সেৱাৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পিছতে নিজকে কৃষক আন্দোলনত চামিল কৰে ডক্টৰ পালে 5 চৰণ সিং পাণ্ডাৰ চৰণ সিং কৃষকৰ কণ্ঠ বুলি খ্যাত 2000 চনত সতনাম সিং পানুনৱে গঠন কৰা পিজেন্ছ ৱৰ্কাৰ্ছ কনফ্লিক্ট কমিটিৰ বৰ্তমানৰ সাধাৰণ সম্পাদক চৰণ সিং পাণ্ডাৰ 42 বছৰীয়া চৰণ সিং ছাত্ৰকালৰ পৰা সামাজিক আন্দোলনত জড়িত হৈ আহিছে আৰু চলিত কৃষক বিদ্ৰোহক সংগঠিত কৰাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে যদিও 30টাতকৈ অধিক কৃষক সংগঠনে এই ঐতিহাসিক কৃষক বিদ্ৰোহক নেতৃত্ব দিছে তাৰ মাজতো কিন্তু এই পাঁচজন নেতাইহে প্ৰকৃতপক্ষে পৰিচালিত কৰিছে আন্দোলনটোৰ গতি আৰু ধাৰাক প্ৰবল বিচক্ষণতাৰ অধিকাৰী আৰু কৃষকৰ অধিকাৰক লৈ সৰব এই পাঁচজন কৃষক নেতাৰ নেতৃত্বত কৃষকসকলে নিজৰ অধিকাৰ দাবী পূৰণ কৰিবলৈ সক্ষম হ'বনে নহয় সেয়া অনাগত সময়তহে গম পোৱা যাব চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট যদি আপোনালোকে আমাক ফেচবুকত চাইছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাইছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব